Hey guys, welcome back to my YouTube channel. So, আজি তোমালোকৰ লগত ডিসকাস কৰিম ক্লাস 12 ৰ ফ্লেমিঙ্গো বুকখনৰ 4 নম্বৰ পয়েম এ থিং অফ বিউটি। যদিহে তোমালোকে মোৰ চেনেলটো ফাৰ্স্ট টাইমৰ বাবে ভিজিট কৰিছা, তেন্তে সাবস্ক্ৰাইব কৰিবা যাতে এনে ধৰণৰ ভিডিওছ বিলাক তোমালোকে আগলৈ পাই থাকা। ঠিক আছে? আৰু তোমালোকে ক্লাস 12 ৰ যিকোনো ভিডিওৰ বাবে প্লেলিষ্টত গলে তোমালোকক যেনে ধৰণৰ সিলেবাছত ভিডিও লাগে তেনে ধৰণে পাই যাবা। ঠিক আছে? So, এতিয়া আমি পয়েমটো ডিসকাস কৰো এ থিং অফ বিউটি আৰু পয়েমটো পোয়েট কোন জন কিটছ। আমি পয়েমটো ডিসকাস কৰাৰ আগত তেওঁৰ বিষয়ে আমি জানি লওঁ। এ থিং অফ বিউটি এটা ধুনীয়া বস্তু। জন কিটছ ওয়াজ এ ব্ৰিটিছ ৰোমান্টিক পোয়েট আৰু গম পালো যে জন কিটছ হৈছে এগৰাকী ব্ৰিটিছ ৰোমান্টিক পোয়েট, মানে তেওঁ মেইনলি নেচাৰৰ ওপৰত লিখিছিল। ঠিক আছে? Although trained to be a surgeon, Keats decided to devote himself wholly to poetry. যদিও তেওঁ সাৰ্জন হিচাপে ট্ৰেইনিং লৈছিল, যদিও তেওঁ চিকিৎসক হিচাপে ট্ৰেইনিং লৈছিল, Keats decided to devote himself wholly to poetry. তেওঁ মানে সিদ্ধান্ত কৰিছিল যে তেওঁ নিজকে উৎসৰ্গা কৰিব বুলি, কবিতালৈ তেওঁ নিজকে উৎসৰ্গা কৰিব বুলি তেওঁ সিদ্ধান্ত কৰিছিল। মানে যদিও তেওঁ সাৰ্জন হিচাপে ট্ৰেইন কৰিছিল, তথাপিও তেওঁ মানে মনটো আছিল পোয়েট্ৰি জগতত, মানে তেওঁ ইন্টাৰেষ্টটো পোয়েট্ৰিত আছিল। ঠিক আছে? Keats secret his power to sway and delight the readers. Keatsৰ এটা সিক্ৰেট আছিল his power to sway and delight the readers. তেওঁ পঢ়ুৱৈসকলক প্ৰভাৱিত আৰু আনন্দিত কৰিব পৰাৰ তেওঁ এটা সিক্ৰেট আছিল। ঠিক আছে? Lies primarily in his gift for perceiving the world and living his moods and aspirations in terms of language. ঠিক আছে? Lies primarily is in his gift. বিশেষকৈ মানে মুখ্য ৰূপত তেওঁ গিফ্টৰ মাজত নিহিত হৈ আছে for perceiving the world, মানে পৃথিৱীখনক বিশ্লেষণ কৰাৰ, and living his moods and aspiration in terms of language. তেওঁৰ ভাষাৰ জৰিয়তে কি কৰিব পাৰিছিল? মনোভাৱ আৰু আকাংক্ষাবিলাকক জীৱন্ত কৰিব পাৰিছিল। এই কোৱালিটি কেইটাৰ বাবে তেওঁ পঢ়ুৱৈসকলক কি কৰিব পাৰিছিল? প্ৰভাৱিত কৰিব পাৰিছিল আৰু লগতে আনন্দিত কৰিব পাৰিছিল। ঠিক আছে? The following is an excerpt from his poem Endymion, a poetic romance. আৰু আমি ডিসকাস কৰিবলৈ যেটো পয়েম গৈ আছো, সেই পয়েমটো এটা জাস্ট এটা পাৰ্ট হয়। আৰু এই পাৰ্টটো কোৰ পৰা তুলি অনা হৈছে তেওঁৰ কবিতা এন্ডিমিয়ন এ পয়েটিক ৰোমান্স। এই কবিতাটোৰ পৰা তুলি অনা এটা মাত্ৰ অংশ হয়। ঠিক আছে? The poem is based on a Greek legend. আৰু এই কবিতাটো কিহৰ ওপৰত বেছ কৰা হৈছে? গ্ৰীক লেজেণ্ড এজনৰ ওপৰত বেছ কৰা হৈছে, in which আৰু য'ত এন্ডিমিয়ন এ বিউটিফুল ইয়াং শেফাৰ্ড, য'ত এন্ডিমিয়ন হৈছে কোন? এগৰাকী ধুনীয়া সুঠাম এগৰাকী ভেড়া ৰখীয়া, ভেড়া পালক। ঠিক আছে? এণ্ড পয়েট আৰু কবি হু লিভড অন মাউণ্ট লেটমছ, আৰু সেইজন ক'ত বসবাস কৰিছিল? মাউণ্ট লেটমছত বসবাস কৰিছিল। ঠিক আছে? had a vision of Cynthia, আৰু তেওঁ সপোনত কাক দেখা পাইছিল? চিন্থিয়াক দেখা পাইছিল। আৰু চিন্থিয়া হৈছে কোন? দ্য মুন গডেছ। তেওঁ সপোনত চিন্থিয়াক দেখা পাইছিল। দ্য এনচান্টেড ইয়াথ ৰিজল্ট টু seek her out and so wandered away through the forest and down under the sea. আৰু সেইবাবে মন্ত্ৰমুগ্ধ হৈ তেওঁ সংকল্প লৈছিল তাইক বিচাৰি উলিয়াব বুলি, চিন্থিয়াক মানে বিচাৰি উলিয়াব বুলি সি সংকল্প লৈছিল। and so wandered away, আৰু সেইবাবে অনাই বনাই ঘূৰি ফুৰিছিল, through the forest, হাবিত ঘূৰি ফুৰিছিল, and down under the sea, আনকি সাগৰৰ তলিতো তেওঁ চিন্থিয়াক বিচাৰি তেওঁ ঘূৰি ফুৰিছিল। ঠিক আছে? এতিয়া আমি পয়েমটো ডিসকাস কৰিম। A thing of beauty is a joy forever. Its loveliness increases. It will never pass into nothingness. ইয়াত কৈছে যে a thing of beauty, এটা ধুনীয়া বস্তুৱে সদায় আমাক আনন্দিত কৰে। ঠিক আছে? A thing of beauty gives us everlasting joy. ঠিক আছে? আমাক সদায় আনন্দ দি যায়। Its loveliness increases, ইয়াৰ সৌন্দৰ্যতা বা ইয়াৰ সুন্দৰতা কি হয়? ইনক্ৰিজ হৈ গৈ থাকে, ইয়াৰ সৌন্দৰ্যতাটো বৃদ্ধি পাই গৈ থাকে। ঠিক আছে? It will never pass into nothingness, ইয়াৰ সৌন্দৰ্যতাটো নাইবা ইয়াৰ সুন্দৰতাটো কেতিয়াও হ্ৰাস পাই নাযায়, নাইবা কেতিয়াও জিৰো হৈ নাযায়। ঠিক আছে? আমি প্ৰকৃতিৰ যিকোনো বস্তু ল'ব পাৰোঁ, এই পৰ্বত পাহাৰ, জান জুৰি, গছ গছনি বা প্ৰকৃতিৰ সৃষ্টি যিকোনো বস্তু ল'ব পাৰোঁ যিখিনি থিং অফ বিউটি হয়।
যিখিনি আমাক আনন্দ দিয়ে ঠিক আছে এটা এই থিং অফ বিউটি সকলোৰ কাৰণে বেলেগ বেলেগ হ'ব পাৰে আৰু ইয়াত কবিৰ কাৰণে হৈছে কি মাদাৰ নেচাৰ মানে মাতৃ প্ৰকৃতিখন হৈছে কবিৰ বাবে এ থিং অফ বিউটি আৰু কৈছে যে থিং অফ বিউটি মানে বস্তুবিলাকে আমাক সদায় আনন্দ দি যায় ইয়াৰ সৌন্দৰ্যতাটো কেতিয়াও হ্ৰাস পাই নাযায় আনকি বৃদ্ধি পাইহে গৈ থাকে ঠিক আছে বাট উইল কিপ এ বাৱাৰ কোৱাইট ফৰ আছ বাৱাৰ মানে হৈছে এ শ্বেড অফ এ ট্ৰী গছৰ ছাঁ গছ এজোপাই যেনেধৰণে আমাক ছাঁ দিয়ে এ থিং অফ বিউটিও আমাৰ বাবে শ্বেড এটা ক্ৰিয়েট কৰে ঠিক আছে এণ্ড দে শ্লিপ ফুল অফ চুইট ড্ৰিমছ এণ্ড হেল্থ এণ্ড কোৱাইট ব্ৰিডিং আৰু সেই শ্বেডৰ পৰা আমি কি পাওঁ সেই থিং অফ বিউটিছবিলাকে আমাক কি প্ৰভাইড কৰে আমি জানো আহা এণ্ড দে শ্লিপ ফুল অফ চুইট ড্ৰিম আৰু আমি ভালদৰে শুব পাৰোঁ যদি আমি আমাৰ টোপনি ভাল হয় তেন্তে আমি ধুনীয়া ধুনীয়া সপোন দেখোঁ ঠিক আছে এণ্ড হেল্থ আমাক সুস্বাস্থ্য দিয়ে এণ্ড কোৱাইট ব্ৰিডিং আমাৰ ধৰি লোৱা কোনো ধৰণৰ যদি ষ্ট্ৰেছ নাথাকে কোনো ধৰণৰ যদি চিন্তা নাথাকে ঠিক আছে তেতিয়া আমাৰ কি হ'ব আমি ভালদৰে উশাহ নিশাহ ল'ব পাৰিম ঠিক আছে সেইকাৰণে কৈছে যে এটা সুন্দৰ বস্তুৱে সদায় কি কৰে সদায় আমাক এভাৰ লাষ্টিং জয় দিয়ে ইয়াৰ সৌন্দৰ্যতা বৃদ্ধি পাই গৈ থাকে কেতিয়াও শেষ হৈ নাযায় আৰু সেই থিং অফ বিউটি আমাক কি প্ৰভাইড কৰে আমাৰ ভাল টোপনি মাৰিব পাৰোঁ আমি ঠিক আছে আমাৰ সুস্বাস্থ্য হয় আৰু লগতে আমি কোনো ধৰণৰ ষ্ট্ৰেছ নাথাকিলে আমাৰ কি হয় কোৱাইট ব্ৰিডিং কৰিব পাৰোঁ ঠিক আছে Therefore, on every morrow are we reading a flowery band to bind us to the earth. Therefore, সেইভাবে on every morrow means morning নাইবা next day. সেইভাবে প্ৰত্যেক দিনা ৰাতিপুৱা are we reading আমি গুঠো বুলি কৈছে কি গুঠো a flowery band to bind us to the earth. মানে ফুলৰ মালা গুঠো পৃথিৱীখনৰ লগত সংযুক্ত কৰি ৰাখিবৰ বাবে আমি ফুলৰ মালা গুঠো বুলি কৈছে প্ৰত্যেক ৰাতিপুৱাই মানে ইয়াত ফুলৰ মালাৰ কথা কিহৰ লগত কম্পেয়াৰ কৰিছে গুড মেমৰিজ আমাৰ ধৰি লও আমাক কয় নে যে সদায় পজিটিভ চিন্তা কৰিবি আমি যদি কেতিয়াবা কিবা এটা কাম এটা কৰিবলৈ যাওঁ আমাৰ মনত যদি বেয়া চিন্তা আহে ঘৰৰ মানুহবিলাকে কয় নে সদায় বি পজিটিভ সদায় পজিটিভ হৈ আগবা সদায় ভাল চিন্তা কৰ কয় নে সেই কাৰণে কৈছে যে আমি আমাৰ জীৱনত দুখ দুৰ্দশা আমাৰ থাকিবই তথাপিও কৈছে যে আমাৰ এই জীৱনত মানে থিং অফ বিউটিৰ অবিহনে আমাৰ জীৱনটো হৈছে শূন্য সেইকাৰণে হৈছে যে আমি কি হয় ফুলৰ মালা গুঠো ফুলৰ মালা মানে হৈছে গুড মেমৰিজবিলাক আমি কালেক্ট কৰি লৈ আমি আগত ৰাখি লৈ আমি আগবাঢ়ি যাব পাৰিব লাগিব ঠিক আছে স্পাইট অফ ডেছপণ্ডেন্স স্পাইট মিন্স ইন স্পাইট নিৰাশা ডেছপণ্ডেন্স মানে হৈছে নিৰাশা থকাৰ স্বত্তেও অফ দ্য ইনহিউমেন ডাৰ্থ অফ নবল নেচাৰ্ছ ভাল প্ৰকৃতিৰ মানুহৰ অভাৱ থকাৰ স্বত্তেও ঠিক আছে অফ দ্য গ্লুমি ডেজ মানে বেয়া দিন থকাৰ স্বত্তেও অফ অল দ্য আনহেল্ডি এণ্ড অভাৰ ডাৰ্কেন ৱেজ মেড ফৰ আৱাৰ চাৰ্চিং আৰু কেতিয়াবা আমি কি হয় আমি সফল হ'বৰ কাৰণে কিছুমান অস্বাস্থ্যকৰ নাইবা বেয়া পথ আমি বাছি লওঁ এই সকলোবিলাক থকাৰ স্বত্তেও আমাৰ মাজত কি হয় সদায় দুখ দুৰ্দশা থাকেই ঠিক আছে মানে সদায় কিছুমান কি হয় আমাৰ মাজত নবল নেচাৰ্ছৰ মানুহৰ অভাৱ মানে ভাল মানুহৰ অভাৱ আজিকালি সকলো মানুহ হৈছে স্বাৰ্থপৰ নিজৰ কথা চিন্তা কৰে আনক পাছ পেলাই কেনেকৈ আগবাঢ়ি যাওঁ এই কথাবিলাক চিন্তা কৰে ঠিক আছে অফ দ্য গ্লুমি ডেজ আমাৰতো বেয়া দিন থাকে সদায়তো ভাল দিন থাকে জানো নাথাকে আমাৰ মাজত বেয়া দিন থাকিবই ঠিক আছে এই সকলোবিলাক থকাৰ স্বত্তেও আৰু নাইবা কেতিয়াবা কি হয় আমি ভাল হ'বৰ বাবে নাইবা আমি ছাকচেছ হ'বৰ বাবে কেতিয়াবা অস্বাস্থ্যকৰ নাইবা কিছুমান বেয়া পথ আমি বাছি লওঁ এই সকলোবিলাকৰ স্বত্তেও ঠিক আছে ইয়েছ হয় ইন স্পাইট অফ অল এইবিলাকৰ স্বত্তেও কি হয় some shape of beauty moves away the pall from our dark spirits আমাৰ কি হয় কিছুমান সুন্দৰ বস্তুৱে কিছুমান ধুনীয়া বস্তুৱে আমাৰ দুখৰ আৱৰণখন কি কৰে আঁতৰাই পেলায় কি হয় আমি যদি কেতিয়াবা ধৰি লোৱা প্ৰকৃতিৰ মাজত থাকোঁ নাইবা আমাৰ যেতিয়া মনটো দুখ লাগে কেতিয়াবা ধৰি লোৱা যদি আমাৰ তাৰমানে মনটো ভাল কৰিবৰ কাৰণে আমি যদি প্ৰকৃতিৰ মাজলৈ যাওঁ তেতিয়া আমাৰ মনটো কিমান ভাল কৰি তোলে ঠিক আছে সেইকাৰণে কৈছে আমাৰ মাজত দুখ দুৰ্দশা থাকিবই আমাৰ বেয়া মানুহ থাকিবই আমাৰ জীৱনত ঠিক আছে এইবিলাকৰ থকাৰ স্বত্তেও কিছুমান সুন্দৰ বস্তুৱে কি কৰে আমাৰ সেই বেয়া আৱৰণখন সেই দুখ দুৰ্দশাৰ আৱৰণখন কি কৰে আঁতৰাই পেলায় ঠিক আছে ইয়াত কিছুমান এতিয়া কবিয়ে আমাৰ মাজৰ এক্সাম্পল দিছে কিছুমান শেপ অফ বিউটি কথা আমাক ইয়াত এক্সাম্পল দিছে কেতিয়াবা তোমালোকৰ এক্সামত লিখিবলৈ আহে এইখিনি তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে
Such the sun, the moon, trees old and young, sprouting a shady boon for simple sheep. এটা কবি কিছুমান ধুনিয়া বস্তুৰ এক্সাম্পল দিছে such the sun মানে সূৰ্যটো চন্দ্ৰটো trees old and young সৰু সৰু গছ পুলিবিলাক নাইবা ডাঙৰ ডাঙৰ গছবিলাক sprouting a shady boon for simple sheep যিবিলাক গছ গছনিয়ে সাধাৰণ ভেড়াকো কি কৰে আশীৰ্বাদ স্বৰূপে কি কৰে সেড মানে সা প্ৰভাইড কৰে ঠিক আছে এই সকলোবিলাক হৈছে কবিৰ বাবে এ থিং অফ বিউটি and such are daffodils with the green world they live in আৰু সেই daffodils flowers বিলাকো যিখিনি হেউজিয়াৰ মাজত থাকে সেই daffodils flowers বিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি ঠিক আছে and clear rills that for themselves a cooling cover make gains the hot season আৰু clear rills সৰু সৰু মানে জুৰি বিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি that for themselves a cooling cover make gains the hot season যিবিলাকে মানে গৰমৰ সিজনত পৰিত্ৰাণ পাবৰ বাবে আমাক কি কৰে কুলিং কভাৰ দিয়ে ঠিক আছে আমিহে যদি আমি গৰমৰ সিজনত জুৰি এটা কাখত গৈ বহুগে আমাৰ মনটো কিমান ভাল লাগে ঠিক আছে সেইভাবে হৈছে এই ক্লিয়াৰ ৰেলস বিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি ঠিক আছে the mid forest break rich with a sprinkling of fair musk rose blooms আৰু কৈছে যে কবিয়ে the mid forest break মানে হাবিৰ মাজৰ জুপুহাৰ মাজত ফুলি থকা সুগন্ধিযুক্ত গোলাপ ফুল বিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি সেইবিলাকৰ ধুনিয়া গোন্ধটোৱে কি কৰে আমাৰ মনটো ফ্ৰেছ কৰি তোলে সেইভাবে কবিয়ে কৈছে যে মাস্ক ৰ'জ বিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি ঠিক আছে and such too is the grandeur of dooms we have imagined for the mighty dead আৰু কৈছে যে সেইবিলাক হৈছে কি grandeur of the dooms means death সেই প্ৰভাৱশালী মানুহবিলাকৰ death মৃত্যু we have imagined আমি কল্পনা কৰিব পাৰো for the mighty dead কৈছে যে সেই যি সকল মানে মাৰ্টিয়াৰ আছে যি সকল শহীদ আছে নাইবা যি সকল লেজেন্ড হয় সেই সকলোবিলাকৰ মৃত্যু মানে তেওঁলোকৰ কিবা এটা কাৰণত মৃত্যু হৈছে তেওঁলোকৰ দেশৰ বাবেও শহীদ হ'ব পাৰে নাইবা তেওঁলোকে আমাৰ বাবে যিখিনি দি গৈছে নাইবা তেওঁলোকৰ মৃত্যুৰ জৰিয়তে আমি কিছুমান লেসন্স লাভ কৰিব পাৰো মানে আমি তেওঁলোকৰ সেই মৃত্যু আমাক কিছুমান শিক্ষা দিব পাৰে সেইবিলাকো হৈছে কবিৰ বাবে এ থিং অফ বিউটি যেনে ধৰণে গ্ৰোথটো হৈছে এ থিং অফ বিউটি তেনেকৈ প্ৰকৃতিৰ দেশটো হৈছে ডিকেটো হৈছে এ থিং অফ বিউটি মানে সেই প্ৰভাৱশালী মানুহবিলাক নাইবা সেই শহীদ হওক সেইবিলাকৰ মৃত্যু আমাক কি দি যাব পাৰে এটা লেসন্স দি যাব পাৰে এতিয়া আমি ভূপেন হাজৰিকাৰ কথাই কওঁ ভূপেন হাজৰিকাৰ মৃত্যুত কিমান মানুহ হৈছিলে ঠিক আছে তেওঁ কিছুমান গান ৰচনা কৰিছিলে যেনেকে মানুহে মানুহৰ বাবে ঠিক আছে সেই কথাটো এতিয়া আমি চাবলৈ গ'লে এতিয়া টাইমত সেই কথাখিনি ফলিয়েছে নেব সেই কাৰণে ক'ব পাৰো যে তেওঁলোকে যিখিনি আমাক লেসন্স দি গৈছে সেইখিনিও আমাৰ বাবে হৈছে কি এ থিং অফ বিউটি all lovely tales that we have heard or read আৰু আমি সেই সাধু কথাবিলাক যিবিলাক সাধু কথা আমি শুনি আহিছো নাইবা পঢ়ি আহিছো সেইবিলাকো হৈছে কি কবিৰ বাবে এ থিং অফ বিউটি ঠিক আছে an endless fountain of immortal drink pouring unto us from the heavens bring আৰু কৈছে যে সেই সকলোবিলাক থিং অফ বিউটি কি বুলি কৈছে এন্ডলেস ফাউন্টেন বুলি কৈছে শেষ নোহোৱা এটা ঝৰ্ণা বুলি কৈছে শেষ নোহোৱা এটা জুৰি বুলি কৈছে অফ ইমৰ্টেল ড্ৰিংক মানে হৈছে অমৃতৰ এটা শেষ নোহোৱা ঝৰ্ণা বুলি কৈছে pouring unto us from the heavens big আৰু সেইটো কোৰ পৰা বৈ আহিছে বুলি কৈছে স্বৰ্গৰ দুৱাৰ পৰা বৈ আহিছে বুলি কৈছে আমাৰ মাজলৈ বৈ আহিছে বুলি কৈছে এতিয়া আমি যিমানখিনি থিং অফ বিউটি কথা আমি গম পালো ঠিক আছে এই সকলোবিলাক কোৰ পৰা আহিছে বুলি কৈছে ইয়াত কবিয়ে স্বৰ্গৰ দুৱাৰ পৰা আহিছে মানে ইয়াত কৈছে আমি এটা কথা ক'ব পাৰো যে সেইবিলাক সকলোবিলাক হৈছে গড গিফটেড মানে সেইবিলাক হৈছে কি প্ৰকৃতিৰ প্ৰত্যেকটো মান ধুনিয়া বস্তু হৈছে ভগৱানৰ সৃষ্টি আৰু সেইবিলাক ভগৱানে আমাক ঢালি দিছে আমাৰ মাজত ঢালি দিছে যিবিলাক আমি লৈ আমি কি কৰিব পাৰো জীৱনটোত আমি ভালদৰে আগুৱাই যাব পাৰো হৈছে আমাৰ তাৰমানে জীৱনটো শূন্য সেই ধুনিয়া বস্তুবিলাকৰ অবিহনে আমাৰ জীৱনটো শূন্য সেই কাৰণে ভগৱানে গিফট কৰা সেই ধুনিয়া বস্তুবিলাক লৈ আমি জীৱনত আমি আগবাঢ়ি যাব পাৰো নাইবা আমি ভালদৰে আমি জীৱনটো আমি থাকিব পাৰো ঠিক আছে আজিলে পইণ্টটো